ఏయా ఆకాశవాణి. বাতৰি পঢ়িছো সংগীতা শৰ্মাই। নতুন দিল্লীত আজি ভাৰতে ইউৰোপীয় মুক্ত বাণিজ্য সংস্থাৰ সৈতে বাণিজ্য আৰু অৰ্থনৈতিক অংশীদাৰিত্ব চুক্তি স্বাক্ষৰ কৰে। কেন্দ্ৰীয় বাণিজ্য আৰু উদ্যোগ মন্ত্ৰী পীয়ুষ গোয়েলৰ উপস্থিতিত এই চুক্তি স্বাক্ষৰিত হয়। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে আজি উত্তৰ প্ৰদেশ ভ্ৰমণৰ দ্বিতীয় দিনা বাৰাণসীৰ পৰা আজমগড়লৈ যাব। আমেৰিকা যুক্তৰাষ্ট্ৰৰ লছ এঞ্জেলেছৰ ডলবি থিয়েটাৰত কাইলৈ আন্তঃৰাষ্ট্ৰীয় চলচ্চিত্ৰ জগতৰ সৰ্বোচ্চ বঁটা অস্কাৰ প্ৰদান কৰা হ'ব। 77 সংখ্যক ৰাষ্ট্ৰীয় ফুটবল প্ৰতিযোগিতাত ছাৰ্ভিচেছে গোৱাক 1-0 গ'লৰ ব্যৱধানত পৰাস্ত কৰি সপ্তমবাৰৰ বাবে সন্তোষ ট্ৰফী হস্তগত কৰিছে। আৰু মুম্বাইৰ ৱাংখেড়ে ষ্টেডিয়ামত অনুষ্ঠিত ৰঞ্জী ট্ৰফী ক্ৰিকেটৰ 48 সংখ্যক ফাইনেলত মুম্বাইয়ে আমাৰ বাতৰি যুগুতোৱাৰ পৰলৈকে 6টা উইকেটত 132 ৰাণ সংগ্ৰহ কৰি খেলি আছে। নতুন দিল্লীত আজি ভাৰতে ইউৰোপীয় মুক্ত বাণিজ্য সংস্থাৰ সৈতে বাণিজ্য আৰু অৰ্থনৈতিক অংশীদাৰিত্ব চুক্তি স্বাক্ষৰ কৰে। কেন্দ্ৰীয় বাণিজ্য আৰু উদ্যোগ মন্ত্ৰী পীয়ুষ গোৱেলৰ উপস্থিতিত এই চুক্তি স্বাক্ষৰিত হয়। সভাত ভাষণ দি মন্ত্ৰী গোৱেলে কয় যে এই চুক্তিৰ অধীনত ইউৰোপীয় মুক্ত বাণিজ্য সংস্থাৰ দেশসমূহে ভাৰতত 10,000 কোটি ডলাৰ ব্যয় সাপেক্ষে বিনিয়োগ কৰিব। ইয়াৰ ফলত বিভিন্ন খণ্ডত বহুতো নিয়োগৰ সুযোগ সৃষ্টি হ'ব। আজি স্বাক্ষৰিত চুক্তিক লৈ মন্ত্ৰী গোৱেলে আশা প্ৰকাশ কৰি কয় যে এই চুক্তিয়ে বিশ্বাসযোগ্যতা আৰু দক্ষ অংশীদাৰিত্ব প্ৰতিফলিত কৰে। মন্ত্ৰীগৰাকীয়ে এই চুক্তিত অংশ লোৱা আইচলেণ্ড, লিংকেনষ্টাইন, নৰৱে আৰু ছুইজাৰলেণ্ডক ধন্যবাদ জ্ঞাপন কৰে। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে আজি স্বাক্ষৰিত এই চুক্তি মুক্ত, ন্যায্য, ক্ষমতাপূৰ্ণ বাণিজ্যৰ দায়বদ্ধতাৰ প্ৰতীক বুলি উল্লেখ কৰিছে। প্ৰধানমন্ত্ৰীগৰাকীয়ে লগতে কয় যে ডিজিটেল বাণিজ্য, বেংকিং আৰু বিত্তীয় সেৱা, পৰিবহণ আৰু ৰচদ পাতি, ঔষধ, খাদ্য প্ৰক্ৰিয়াকৰণ আৰু শক্তিখণ্ডৰ দৰে বিভিন্ন ক্ষেত্ৰত উদ্ভাৱন, গৱেষণা আৰু উন্নয়নেৰে ইউৰোপীয় মুক্ত বাণিজ্য সংস্থাৰ অধীনৰ দেশসমূহৰ সৈতে নতুন বাট মুকলি কৰিব। শ্ৰীমোদীয়ে লগতে কয় যে ভাৰতে এই দেশসমূহক সৰ্বোত্তম সকলো সমৰ্থন আগবঢ়াব আৰু উদ্যোগ তথা ব্যৱসায়সমূহক সুবিধা প্ৰদান কৰিব। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে আজি উত্তৰ প্ৰদেশ ভ্ৰমণৰ দ্বিতীয় দিনা বাৰাণসীৰ পৰা আজমগড়লৈ যাব। আজমগড়ত প্ৰধানমন্ত্ৰীয়ে বিমানবন্দৰ উদ্বোধন কৰাৰ সমান্তৰালকৈ 42,000 কোটি টকাৰ বহুকেইটা উন্নয়নমূলক প্ৰকল্পৰ উদ্বোধন আৰু আধাৰশিলা স্থাপন কৰিব। শ্ৰীমোদীয়ে আজমগড় জিলাৰ বিমান পথৰ সমীপত এখন ৰাজহুৱা সভাত ভাষণ দিয়াৰ লগতে সোহেলদেৱ ৰাজ্যিক বিশ্ববিদ্যালয় পৰিদৰ্শন কৰিব। আজমগড়ত অসামৰিক বিমান পৰিবহণ খণ্ডৰ প্ৰচাৰ কৰাৰ লগতে প্ৰধানমন্ত্ৰীয়ে লক্ষ্ণৌ আৰু ৰাঁচীৰ লাইট হাউচ প্ৰকল্প উদ্বোধন কৰিব। ইয়াৰ অধীনত আধুনিক আন্তঃগাঁথনিৰে 2,000ৰো অধিক সুলভ মূল্যৰ ফ্লেট নিৰ্মাণ কৰা হ'ব। ইয়াৰ সমান্তৰালকৈ প্ৰধানমন্ত্ৰীয়ে উত্তৰ প্ৰদেশত 19,000 কোটিতকৈও অধিক টকাৰ বহুকেইটা প্ৰকল্পৰ উদ্বোধন আৰু আধাৰশিলা স্থাপন কৰিব। প্ৰধানমন্ত্ৰীয়ে গ্ৰাম চড়ক যোজনাৰ অধীনত নিৰ্মিত প্ৰায় 3,700 কোটি টকাৰো অধিক টকা ব্যয় সাপেক্ষ প্ৰায় 744টা গ্ৰাম্য পথ প্ৰকল্পও প্ৰধানমন্ত্ৰীয়ে ৰাষ্ট্ৰৰ নামত উৎসৰ্গা কৰিব। ইয়াৰে উত্তৰ প্ৰদেশত 5,400 কিলোমিটাৰতকৈও অধিক পথৰ সামগ্ৰী নিৰ্মাণৰ কাম কৰা হ'ব। এই কাৰ্যসূচীৰ সময়তে প্ৰধানমন্ত্ৰীয়ে উত্তৰ প্ৰদেশৰ ৰেলৰ আন্তঃগাঁথনি শক্তিশালী কৰাৰ উদ্দেশ্যে প্ৰায় 8,200 কোটি টকাৰ কেইবাটাও ৰেল প্ৰকল্পৰ উদ্বোধন আৰু আধাৰশিলা স্থাপন কৰিব। গংগা নদীৰ ওপৰত এখন ৰেলৰ দলং, গাজীপুৰ চহৰ আৰু গাজীপুৰ ঘাটৰ পৰা তাৰিঘাটলৈ নতুন ৰেল লাইন উদ্বোধন কৰাৰ লগতে প্ৰধানমন্ত্ৰীয়ে প্ৰয়াগৰাজ, জোনপুৰ আৰু ইটাৱাত কেইবাটাও নলা পৰিশোধন প্লাণ্ট আৰু অন্যান্য কেইবাটাও প্ৰকল্প উদ্বোধন কৰিব। আইচলেণ্ডৰ বিদেশ মন্ত্ৰী বৰ্ণি বেনেডিকচন আজি ৰাষ্ট্ৰীয় ৰাজধানী দিল্লীত উপস্থিত হৈছে। বৈদেশিক পৰিক্ৰমা মন্ত্ৰালয়ৰ মুখপাত্ৰই আইচলেণ্ডৰ বিদেশ মন্ত্ৰীগৰাকীক আদৰণি জনায়। সামাজিক মাধ্যমৰ এটা পোষ্টযোগে বৈদেশিক পৰিক্ৰমা মন্ত্ৰালয়ৰ পৰা জনোৱা হৈছে যে আইচলেণ্ডৰ বিদেশ মন্ত্ৰীগৰাকীৰ এই ভ্ৰমণে দুয়োখন দেশৰ মাজত বাণিজ্য আৰু বিনিয়োগৰ সম্পৰ্ক অধিক শক্তিশালী কৰি তুলিব। ভাৰত আৰু আইচলেণ্ডে জনসংখ্যাৰ গাঁথনিগত পাৰ্থক্য আৰু দূৰত্ব থকা স্বত্তেও মূল্যবোধ আৰু পাৰস্পৰিক সহযোগিতাৰে বন্ধুত্ব গঢ়ি তুলিছে। ৰাষ্ট্ৰসংঘৰ নিৰাপত্তা পৰিষদৰ স্থায়ী সদস্য পদৰ বাবে ভাৰতৰ প্ৰাৰ্থিত্বক ৰাজহুৱাভাৱে সমৰ্থন আগবঢ়োৱা আইচলেণ্ডে আছিল প্ৰথমখন নৰ্ডিক দেশ। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে কাইলৈ হাৰিয়ানা গুৰুগ্ৰাম ভ্ৰমণ কৰিব। তেওঁৰ ভ্ৰমণকালত শ্ৰীমোদীয়ে দেশৰ বিভিন্ন ৰাজ্যত নিৰ্মিত হৈ থকা প্ৰায় 1,00,000 কোটি টকা ব্যয় সাপেক্ষ 112টা ৰাষ্ট্ৰীয় ঘাইপথ প্ৰকল্পৰ আধাৰশিলা স্থাপন আৰু উদ্বোধন কৰিব। এই প্ৰকল্পসমূহে ৰাষ্ট্ৰীয় ঘাইপথ যোগাযোগ ব্যৱস্থা বিশেষভাৱে বিকশাই তোলাৰ লগতে দেশৰ আৰ্থসামাজিক বিকাশো বৃদ্ধি কৰিব বুলি আশা কৰা হৈছে। প্ৰধানমন্ত্ৰীয়ে
4,100 কোটি টকা ব্যয় সাপেক্ষ আঠটা লেনযুক্ত দ্বাৰকা এক্সপ্ৰেছৱেৰ 19 কিলোমিটাৰ দীৰ্ঘৰ হাৰিয়ানা খণ্ডৰো উদ্বোধন কৰিব। এই পথছোৱাৰ উন্মোচনে নতুন দিল্লীৰ ইন্দিৰা গান্ধী আন্তঃৰাষ্ট্ৰীয় বিমান বন্দৰ আৰু গুৰুগ্ৰাম বাইপাছৰ সৈতে প্ৰত্যক্ষ যোগাযোগ ঘটাব। আপোনালোকে বাতৰি শুনিছে আকাশবাণীৰ পৰা। আমেৰিকা যুক্তৰাষ্ট্ৰৰ লছ এঞ্জেলেছৰ ডলবি থিয়েটাৰত কাইলৈ আন্তঃৰাষ্ট্ৰীয় চলচ্চিত্ৰ জগতৰ সৰ্বোচ্চ বঁটা অস্কাৰ প্ৰদান কৰা হ'ব। ভাৰতীয় সময় অনুসৰি পুৱা 4 বজাত এই বঁটা বিতৰণী অনুষ্ঠান আৰম্ভ হ'ব। এই বছৰ এই অনুষ্ঠানটো জিমি কিমেলে পৰিচালনা কৰিব। পৰিচালক ক্ৰিষ্টোফাৰ নোলানৰ বিশ্ব তিলপাৰ লগোৱা অপেন হেমাৰ ছবিখনে বিভিন্ন শিতানত সৰ্বাধিক মনোনয়ন লাভ কৰিছে। ছবি নিৰ্মাতা য়ৰ্গছ লেণ্টিমছৰ ফ'ৰ থিংছে 11টা শিতানত মনোনয়ন লাভ কৰাৰ সমান্তৰালকৈ মাৰ্টিন স্কৰছেছৰ কিলাৰ অব দ্য ফ্লাৱাৰ নামৰ ছবিয়ে 10টা শিতানত মনোনয়ন লাভ কৰিছে। যোৱা বছৰ ভাৰতীয় ছবি RRRৰ গীত নাটু নাটুৱে সৰ্বশ্ৰেষ্ঠ মৌলিক সংগীতৰ পুৰস্কাৰ লাভ কৰিছিল আৰু গুণীত মৌগাৰ তথ্যচিত্ৰ এলিফেণ্ট হুইস্পাৰছে তথ্যচিত্ৰ চুটিছবি শিতানত পুৰস্কৃত হৈছিল। এইবাৰ ভাৰতীয় মূলৰ কানাডাৰ নাগৰিক মেছা পাহুজাই পৰিচালনা কৰা ডকুমেণ্টেৰী চলচ্চিত্ৰ শিতানৰ দ্য কিং এ টাইগাৰ নামৰ ছবিখনত ভাৰতীয় প্ৰশংসকসকলে বিশেষভাৱে দৃষ্টি নিবদ্ধ ৰাখিছে। ৰাষ্ট্ৰসংঘত ভাৰতৰ স্থায়ী প্ৰতিনিধি ৰুচিৰা কাম্বোজে কালি ৰাষ্ট্ৰসংঘৰ নিৰাপত্তা পৰিষদত তাৎক্ষণিক সংস্কাৰৰ প্ৰয়োজনীয়তাৰ ওপৰত গুৰুত্ব আৰোপ কৰে। নিৰাপত্তা পৰিষদৰ সংস্কাৰৰ বিষয়ত 78 সংখ্যক অধিৱেশনৰ সময়ত ভাৰতৰ প্ৰতিনিধিগৰাকীয়ে দীৰ্ঘদিনীয়া আলোচনাক লৈ দুখ প্ৰকাশ কৰি উল্লেখ কৰে যে 2000 চনত বিশ্বৰ নেতাসকলে সহস্ৰাব্দ শীৰ্ষ সন্মিলনত ব্যাপক সংস্কাৰৰ প্ৰতিশ্ৰুতি দিয়াৰ 24 বছৰ পাৰ হৈ গৈছে। ভেটো ক্ষমতা সন্দৰ্ভত উদ্বেগ প্ৰকাশ কৰি ৰুচিৰা কাম্বোজে জোৰ দি কয় যে সংস্কাৰ প্ৰক্ৰিয়াত কোনো ধৰণৰ বাধাৰ সৃষ্টি কৰিব নালাগে। গঠনমূলক আলোচনাৰ বাবে ভেটো বিষয়টোত নমনীয়তাৰ পোষকতা কৰি তেওঁ প্ৰস্তাৱ আগবঢ়াই কয় যে পৰ্যালোচনাৰ সময়ত সিদ্ধান্ত লোৱালৈকে নতুন স্থায়ী সদস্যসকলে ভেটো প্ৰয়োগ কৰিব নালাগে। আকাশবাণীৰ বাতৰি সেৱা বিভাগে পূৰ্ণকালীন চুক্তিভিত্তিক আকাশবাণীৰ আঞ্চলিক বাতৰি বিভাগৰ বাবে এডিটৰিয়েল এক্সিকিউটিভ নিউজ ৰিডাৰ কাম ট্ৰেন্সলেটৰ পদৰ বাবে অভিজ্ঞতা সম্পন্ন প্ৰাৰ্থীৰ পৰা আবেদন পত্ৰ বিচাৰিছে। পদৰ সংখ্যা 2 আৰু চুক্তিৰ প্ৰাৰম্ভিক ম্যাদ 2 বছৰ। আবেদন পত্ৰ দাখিলৰ শেষ তাৰিখত প্ৰাৰ্থীৰ বয়স 58 বছৰতকৈ কম হ'ব লাগিব। প্ৰতিমাহে দৰমহা নিৰিখ 40,000 পৰা 50,000 টকা। আৱশ্যকীয় অৰ্হতা প্ৰাৰ্থীয়ে যিকোনো বিষয়ৰ স্নাতক হোৱাৰ লগতে কোনো বাতৰি সংস্থা বা প্ৰকাশন গোষ্ঠীত 3 বছৰতকৈ অধিক কাম কৰাৰ অভিজ্ঞতা থাকিব লাগিব। নতুন তথ্যৰ বাবে ইচ্ছুক প্ৰাৰ্থীয়ে আমাৰ ৱেবছাইট newsonair.gov.in/vacancies চাব পাৰে। আবেদন পত্ৰ দাখিলৰ অন্তিম তাৰিখ 19 মাৰ্চ ধাৰ্য কৰা হৈছে। 77 সংখ্যক ৰাষ্ট্ৰীয় ফুটবল প্ৰতিযোগিতাত ছাৰ্ভিচেছে গোৱাক 1-0 গ'লৰ ব্যৱধানত পৰাস্ত কৰি সপ্তমবাৰৰ বাবে সন্তুষ্টি হস্তগত কৰিছে। অৰুণাচল প্ৰদেশৰ পাপুম পাৰি জিলাৰ গল্ডেন জুবিলী ষ্টেডিয়ামত সন্তুষ্টিৰ চূড়ান্ত খেলখন অনুষ্ঠিত হৈছিল। 15,000তকৈও অধিক ফুটবল প্ৰেমীয়ে চূড়ান্ত খেলখন উপভোগ কৰাৰ বাবে ষ্টেডিয়ামত ভিৰ কৰা পৰিলক্ষিত হয়। খেলৰ 68 মিনিটত ছাৰ্ভিচেছৰ হৈ ছাচিন পিপিয়ে বিজয় সূচক একমাত্ৰ গলটো দিয়ে। দলটো ছৈয়দ বিন আব্দুল কাদিৰক প্লেয়াৰ অব দ্য মেচ ঘোষণা কৰা হয়। মুম্বাইৰ ৱাংখেড়ে ষ্টেডিয়ামত অনুষ্ঠিত ৰঞ্জী ট্ৰফী ক্ৰিকেটৰ 48 সংখ্যক ফাইনেলত মুম্বাইয়ে আমাৰ বাতৰি যুগুতোৱাৰ পৰলৈকে 6টা উইকেটৰ বিনিময়ত 132 ৰাণ কৰি খেলি আছিল। ইয়াৰ পূৰ্বে টছত জিকি বিদৰ্ভই প্ৰথমে ফিল্ডিং কৰাৰ সিদ্ধান্ত লয়। মুম্বাইয়ে এতিয়ালৈকে 41 বাৰ আৰু বিদৰ্ভই 2 বাৰ ৰঞ্জী ট্ৰফীত চূড়ান্ত বিজয়ী সন্মান অৰ্জন কৰিছে। মহিলাৰ প্ৰিমিয়াৰ লীগ ক্ৰিকেটত আজি অৰুণ জেটলী ষ্টেডিয়ামত হ'বলগীয়া এখন খেলত দিল্লী কেপিটেলছে ৰয়েল চেলেঞ্জাৰ্ছ বাংগালোৰৰ বিৰুদ্ধে খেলিব। খেলখন সন্ধিয়া 7:30 বজাত অনুষ্ঠিত হ'ব। আনহাতে একেখন ষ্টেডিয়ামতে কালি নিশা অনুষ্ঠিত এখন খেলত মুম্বাই ইণ্ডিয়ানছে গুজৰাট জায়ান্টছক 7 উইকেটত পৰাস্ত কৰে। নতুন দিল্লীত আজি ভাৰতে ইউৰোপীয় মুক্ত বাণিজ্য সংস্থাৰ সৈতে বাণিজ্য আৰু অৰ্থনৈতিক অংশীদাৰিত্ব চুক্তিত স্বাক্ষৰ কৰে। কেন্দ্ৰীয় বাণিজ্য আৰু উদ্যোগ মন্ত্ৰী পীয়ুষ গোৱেলৰ উপস্থিতিত এই চুক্তি স্বাক্ষৰিত হয়। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে আজি উত্তৰ প্ৰদেশ ভ্ৰমণৰ দ্বিতীয় দিনা বাৰাণসীৰ পৰা আজমগড়লৈ যাব। আমেৰিকা যুক্তৰাষ্ট্ৰৰ লছ এঞ্জেলেছৰ ডলবি থিয়েটাৰত কাইলৈ আন্তঃৰাষ্ট্ৰীয় চলচ্চিত্ৰ জগতৰ সৰ্বোচ্চ বঁটা অস্কাৰ প্ৰদান কৰা হ'ব।
আৰু 77 সংখ্যক ৰাষ্ট্ৰীয় ফুটবল প্ৰতিযোগিতাত চাৰ্ডিফিকে গোৱাক 1-0 গলৰ ব্যৱধানত পৰাস্ত কৰি সপ্তমবাৰৰ বাবে সন্তুষ্টি হস্তগত কৰিছে। আমাৰ এতিয়াৰ বাতৰি ইমানতে অন্ত পৰিল।